অকম নাগালেন্ড হিমান্তৰ মেৰাপানীলৈ বিলাখী বাহনেৰে অবৈধ অৰুণাচলী হুৰাৰ সৰবৰাহ। এখন নহয় দুখন নহয় তিনিখনকৈ ডিজায়াৰ বাহনেৰে হুৰা সৰবৰাহৰ চেষ্টা। দুই সৰবৰাহকাৰী 25 কাৰ্টুন হুৰাসহ কৰায়ত্ত এখন বাহন, আৰক্ষীৰ বেহুফালি দুখনৰ পলায়ন। হুৰা সৰবৰাহকাৰীৰ গাড়ী কৰায়ত্ত কৰিবলৈ গৈ কোনোমতেহে প্ৰাণ ৰক্ষা মেৰাপানী থানাৰ কেইবাজনো আৰক্ষী তথা ভাৰপ্ৰাপ্ত বিষয়াৰ। এক গোপন সূত্ৰৰ পমখেৰি মেৰাপানী আৰক্ষীয়ে গোলাঘাট মেৰাপানী পথেৰে অবৈধ হুৰা সৰবৰাহকাৰীৰ বাহন অহাৰ খবৰ লাভ কৰি তালাচী চলাওঁতেই এখন AS05L3414 ছুইফ্ট কৰায়ত্ত কৰিবলৈ সক্ষম হয় যদিও আন দুখন বাহনে আৰক্ষীৰ পেহু ভেদ কৰি পলায়ন কৰিবলৈ সক্ষম হয়। বগা ৰঙৰ ছুইফ্ট দুখনে আৰক্ষীৰ দলটোক মহতিয়াই পলায়ন কৰোঁতে কোনোমতেহে প্ৰাণ ৰক্ষা পৰে ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াসহ আন দুজন আৰক্ষীজনৰ। বিষ্ণুজ্যোতি মেচ আৰু পিংকু গগৈ নামৰ দুজন সৰবৰাহকাৰীৰ লগতে বৃহৎ পৰিমাণৰ অৰুণাচলী হুৰা জব্দ কৰিবলৈ সক্ষম হয় অভিযানকাৰী দলটোৱে। পলায়ন কৰা বাহন দুখনৰ সন্ধানত আৰক্ষী আৰু CRPFে তীব্ৰতৰ কৰি তুলিছে অভিযান। আজি মানে আমাৰ এটা ছিক্ৰেট ইনফৰ্মেশ্যন আছিলে যে এনেকুৱা অৰুণাচলৰ পৰা মদ লৈ অহা গাড়ী আহিব বুলি এটা ইনফৰ্মেশ্যন আছিল। কিন্তু তিনিখন গাড়ী আহিব বুলি ইনফৰ্মেশ্যনটো নাছিল, আমি আচলতে এখন গাড়ীয়ে ভাবিছিলোঁ। পিছত আমি দেখিলোঁ তিনিখন ছুইফ্ট ডিজায়াৰ, আমি এম্বুজ লৈছিলোঁ যথাসময়ত। এম্বুজ লৈ থকা অৱস্থাতে তিনিখন ছুইফ্ট ডিজায়াৰ একেলগে আহিছে। আমি আগৰখন ৰখাই দিলোঁ, আগৰখন ৰখাই দি ধৰিছোঁ। সেইখন ধৰি থাকোঁতে সেই দুখন ৰখালে, কিন্তু ৰখাই লগে লগে আগৰখন যেতিয়া ধৰা দেখিলে পিছৰ দুখনে এনেকুৱাকৈ ঘূৰাই মানে লৈ পেলাই গুচি গ'ল যে আমাক অলপৰ কাৰণে মৰা নাই। মই আগবাঢ়ি গৈছিলোঁ, মই জঁপিয়াই পেলাই বাচি দিলোঁ, লগতে মোৰ ষ্টাফৰ দুজন মানুহ জাপ মাৰি বাচিলে, আৰু নহ'লে আজি আমাক হস্পিটেলতে দেখা পালে হয়। কিন্তু ভাগ্যক্ৰমে আমি বাচি গ'লোঁ। তো সেই দুখন গাড়ী পলাই গ'ল। এখন ধৰিলোঁ, এখনত প্ৰায় 25 কাৰ্টুনমান অৰুণাচল মদ আছে আৰু দুজন ব্যক্তি কৰায়ত্ত কৰা হৈছে, এজনৰ ৰঙাজনত ঘৰ আৰু এজনৰ দেৰগাঁৱত। আমি কোনোমতে ৰক্ষা পৰিলোঁ, তাত ৰাইজে গোটেই দেখিছে, কিন্তু আমাক কোনো সহায় নকৰিলে। সহায় কৰা হ'লে আমি বাকীকেইখন গাড়ীও ধৰিব পাৰিলোঁহেঁতেন। বাকীকেইখন গাড়ীৰ কাৰণে আমি এতিয়া ইনভেষ্টিগেশ্যন কৰিছোঁ আৰু সোধপোছো কৰিছোঁ। এতিয়া মই নামটো নকওঁ, আমি ক্লুটো পাইছোঁ যে বাকী দুখন গাড়ী আৰু তাত গাড়ীত যি মানুহ আছিল আমি তেওঁলোককো কৰায়ত্ত শীঘ্ৰেই কৰিম। গতিকে এই সংক্ৰান্তে আমি এটা গোচৰ ল'ম, লৈ পেলাই আমি ইনভেষ্টিগেশ্যন চলাম আৰু গোটেইখিনি কৰায়ত্ত কৰিম। তিনিখন গুচি গ'ল। বাকী নামটো নাজানো, কিন্তু অহাটো আহিছিলে, কিন্তু মই আজি পাইছোঁ লগ। আগত কেইবাৰ আহিছিল? মই আগতে আহিছোঁ। কিমান টকাৰ মাল দিছে? মাল দিবলৈ আজি এবাৰ প্ৰথম আহিছোঁ। কিমান টকাৰ মাল আহিছিলে? মাল কিমান টকা এইটো নাজানিম। যা কোনে পঠিয়াইছিলে দিবলৈ? মোক দাদাজনে ক'লে, মোৰ ঘৰৰ চব বোলে ফুৰিয়াকে যা, তাৰপৰা গ'লোঁ। মই নাজানো নহয় এনেকুৱা বোলো মাল আছে বুলি ভাবিছোঁ, তাৰপৰা গুচি যোৱাৰ পাছতহে গম পাইছোঁ। কোনে দিছিলে? নাম কি? এই পাৰু দিগন্ত পাৰু এজন গাড়ীখন যাবলৈ কৈছিলে ভাড়া। ঘৰ ক'ত? ৰঙাজান।